বিদ্যালয়লৈ যাব পৰা নাই শিক্ষয়িত্ৰী। পেলু আৰু ফাইলেৰিয়া দৰৱৰ আতংক, এখন দুখন নহয় তিনিখন বিদ্যালয়ত অঘটন। বিশ্বনাথৰ ঘটনা ইতিমধ্যে আপোনালোক সকলোৱে গমে পাইছে। বৃহস্পতিবাৰে বিশ্বনাথ চাৰিআলিৰ তিনিখন বিদ্যালয়ত পেলুৰ দৰৱ আৰু ফাইলেৰিয়াৰ প্ৰতিষেধক খোৱাৰ পিছতে অসুস্থ হৈছিল শতাধিক ছাত্ৰ ছাত্ৰী। আজিও পৰিস্থিতি শাম কটা নাই বিদ্যালয় কেইখনত। ফখৰুদ্দিন আলী আহমেদ হাই মাদ্ৰাছা, জাকিৰ হুছেইন এম ই স্কুল আৰু গোৱালতলী প্ৰাথমিক বিদ্যালয়ত অসুস্থ হৈ পৰিছিল শতাধিক ছাত্ৰ ছাত্ৰী। ইয়াৰ পিছতে গোৱালতলী প্ৰাথমিক বিদ্যালয়ত একাংশ অভিভাৱকে তিনিগৰাকীকৈ শিক্ষয়িত্ৰীক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। প্ৰাণৰ সংশয়ত আজিও বিদ্যালয়লৈ যোৱা নাই তিনিগৰাকী শিক্ষয়িত্ৰী। বন্ধ হৈ আছে গোৱালতলী প্ৰাথমিক বিদ্যালয়ৰ পাঠদান। মানে গাৰ্জেন এজন আহি মানে এনেকুৱা এটা উত্তেজিত পৰিৱেশৰ সৃষ্টি কৰিলে, তাৰপিছত চাওঁতে চাওঁতে পূৰা মানে সেইখিনি গাঁৱৰ মানুহ গোটেই মানে ভৰ্তি, বা বাটাম এখনো লৈছে আমাক মাৰিম বুলিও ক'লে। তিনি শিক্ষয়িত্ৰীয়ে বিশ্বনাথ থানাত দাখিল কৰিছে এজাহাৰ। নিৰাপত্তা সুনিশ্চিত নোহোৱা পৰ্যন্ত বিদ্যালয়লৈ নোযোৱাৰ সিদ্ধান্ত লৈছে শিক্ষয়িত্ৰীকেইগৰাকীয়ে। নিৰাপত্তা নোহোৱালৈকেতো তাত যাব নোৱাৰি, কাৰণ আমি যিহেতু শিক্ষয়িত্ৰী, তাত ইমানজন মানুহে আমাক এদিনতে এনেকুৱা কৰিছে, আকৌ পিছলৈ কি হয় সেইটো আমিও নাজানো। অঞ্চলটোত মোতায়েন কৰা হৈছে আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী। কেৱল প্ৰধান শিক্ষক গুলজাৰ হুছেইনহে উপস্থিত থাকি বিদ্যালয়ত। চিকিৎসক কাম আছিলে, তেখেতে এই ধৰণৰ মেডিচিন তেখেতৰ নিজৰ পৰিবাৰক বা ল'ৰা ছোৱালীক খোৱালেহেঁতেন নেকি, এটা প্ৰশ্ন কৰিবলৈ মন গৈছে। এনেকুৱাতে স্বাস্থ্য বিভাগক সকীয়াই দিছোঁ এনেকুৱা কাৰ্যকলাপ নকৰিবৰ কাৰণে, আৰু ছাত্ৰ ছাত্ৰীসকলৰ যিসমূহ এতিয়া স্বাস্থ্যৰ ক্ষতি হৈছে, সকলো যাতে সুস্থ হৈ ঘৰ যাব পাৰে তাৰ ব্যৱস্থা ল'বৰ বাবে স্বাস্থ্য বিভাগক অনুৰোধ জনাইছোঁ। ইফালে গোৱালতলী প্ৰাথমিক বিদ্যালয়ত শিক্ষয়িত্ৰীক আক্ৰমণ কৰা ঘটনা অস্বীকাৰ কৰিছে স্থানীয় লোকসকলে। আধা ঘণ্টাৰ পিছত হেডমাষ্টৰ আহিলে, মই সেইটো বাইদেউহঁত পলাব ধৰিলে। মই ক'লোঁ আপোনালোকে যে ল'ৰা ছোৱালী এনেকৈ থৈ পলাই আছে, কেলৈ পলালে? মই তেতিয়া আগবাৰ দিছোঁ, বলক স্কুলত বলক, তলা মাৰি থৈ দিম যদি কোনোবা কিবা কয়, সেইটো ৰিস্ক, ল'ৰা ছোৱালী ভাল হ'লে তোমালোকে ঘৰত যাবা। সেই বাইদেউ গৈ আকৌ কেছ কৰিছে কি যে মোক মাৰিবলৈ আহিলে। পেলু আৰু ফাইলেৰিয়াৰ প্ৰতিষেধক খোৱাৰ পিছতে অসুস্থ হোৱা ছাত্ৰ ছাত্ৰীসকল অধিকাংশই সুস্থ হৈ উঠিছে। আনহাতে NHMৰ গুৱাহাটীৰ এটা দল বিশ্বনাথলৈ প্ৰেৰণ কৰা হৈছে। একাংশ অভিভাৱকৰ মতে আশা কৰ্মীয়ে হঠাৎ আহি প্ৰতিষেধক খুৱাইছিল। সেয়া যিয়েই নহওক, শিক্ষয়িত্ৰীক আক্ৰমণৰ ঘটনাক গৰিহণা দিছে সকলোৱে। ঘটনাৰ তদন্ত দাবী কৰিছে সকলোৱে। সংখ্যালঘু ছাত্ৰ ইউনিয়ন বিশ্বনাথ জিলা আঞ্চলিক ফালৰ পৰা আমি স্বাস্থ্য বিভাগক গৰিহণা ধিক্কাৰ দিছোঁ, আৰু তেখেতসকলে এই অনাগত দিনত যাতে এই ধৰণৰ ছাত্ৰ ছাত্ৰীক লৈ হেতালি নেখেলে তেখেতসকলক আমি সকীয়াই দিছোঁ। গোৱালতলীৰ ৰাইজেও বিচাৰিছে ঘটনাৰ উচিত তদন্ত। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।